এতিয়া আৰু জমনি এটা হ'ল ত্যাগ কৰিব বিচাৰিছোঁ সকলোকে আমাৰ সন্তোষ ইয়াত সকলোৱে জানে ইয়াত পোকৰ ধোৱা ছিষ্টেম নাই আমি য'ত আছিলোঁ গাঁওখনত আছিলোঁ আমি নিজ নি পৰা এক ঘণ্টা ৰাস্তা গাঁৱৰ ভিতৰত মানুহ নাই একেবাৰে কম চাৰিটামান কটেজ আছে আমাৰ গাইডৰ এটা কটেজ আছে তাত ধুনীয়া তাত আমি থাকিলোঁ খোৱা বোৱা লৈ যাওঁ ইয়াৰ পৰা তাতে খাওঁ আৰু মই কি কৰিলোঁ পাকঘৰৰ পৰা মানে পোক ধুবৰ কাৰণে গিলাচ এটা লৈ গ'লোঁ ৰাতিপুৱা গিলাচটো আনি থৈছিলে মই নাচালোঁ প্লাষ্টিকৰ গিলাচ ওলোঁ পোকৰ ধৰিলোঁ কিবা এটা লাগিব তাত গিলাচটো লৈ গ'লোঁ তাৰপৰা পোক ধুইছোঁ তাৰপিছত দেখিছোঁ কিবা পোকৰ পৰা তেল ওলোৱা নিচিনা লাগিছে পোকৰ পৰাটো তেল ক'ৰবাত ওলাব তাৰ পিছত গম পালোঁ সেইটো আমাৰ শ্ৰমিকে মানে অমলেট বনাবৰ কাৰণে বাটাৰ আনি থৈছিলে গিলাচটোত বাটাৰ আছিলে মইতো নাজানো চ' লাচিয়ালৈ আহি মানে প্ৰথমবাৰ বাটাৰেদি পোকৰ থৈছোঁ মই সেইটো এক্সপেৰিয়েঞ্চ মই কেতিয়াও নাপাওঁ সন্তোষ এক্সপেৰিয়েঞ্চ উইথ বাটাৰ পোক